আহি পালোহি। হেলমেট নহ'লে হ'ব আৰু মানুহে কৈ থাকে নহয় ভাল মানুহবোৰ সোনকালে মৰে, নিজৰ লৈ কেতিয়াবা চিন্তাহে লাগে। দেখিছে ছাৰে বেল পালে মানে বেলো কৰি আছে ওপৰত গছজোপা এজোপা। চ' হেই গাইজ, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু দ্য ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ বাৰ ৰুমৰ পৰাই। আগৰ ব্লগটো দেখিছিলে বাৰ ৰুমতে থাকিলোঁ। চ' আজি আমি যাম টেঙাপানী। টেঙাপানী জেগাখিনি কয় মানুহ কি টেঙা টেঙা পানী পোৱা যায় বোলে, মানুহৰ মুখতো শুনিছোঁ দেই, মই নিজেই যোৱা নাই। চ' আজি আমি যাম। বা কিমান কিলোমিটাৰমান হ'ব? আমাৰ গাঁওখনৰ পৰা মানে 12 কিলোমিটাৰমান হ'ব টেঙাপানী। আৰু আজি নতুন মানুহ এজনক লগ পাম। চ' ফাইনেলি গাইজ বাৰ ৰুমৰ পৰা ওলাইলোঁ। আৰু মানে মই নতুন মানুহজনৰ যেন কথা কৈছিলোঁ, তেওঁৰ ঘৰত গৈ আছোঁ, ওচৰতে আছে ঘৰটো। মানে যোনজন মানুহৰ ঘৰলৈ অহাৰ কথা কৈছিলোঁ সেইজন মোৰ বাৰু ছাৰেই হয়। চ' এতিয়া জাষ্ট আহি পাইছোঁ। আহি পালোঁ। এইটো গাইজ ছাৰৰ ৰুমটো। ফাইনেলি গাইজ আমি মানে ৰেডি হৈ গ'লোঁ, এতিয়া যামেই মানে। আৰু ছাৰক মানে মই LP স্কুলতে লগ পোৱা সৰু থাকোঁতে, আৰু তেতিয়াৰ পৰাই আমাৰ মাজত মানে বহুত ধুনীয়া বন্ধুত্ব। চ' এতিয়া আমাৰ দেৰি হৈ আছে, ব'লক এই বেগটো লৈ লৈছোঁ, ব'লক চব কৰি দিয়ক, ফেন চেন অলপ তলা মাৰি লৈছে, ব'লক ব'লক। চাইকেলৰ ৰাইড নহয়, আজি স্কুটিত যাম আমি। আপোনালোকে ভিডিঅ'টো চাই দিব শেষলৈকে। হেলমেট নহ'লে হ'ব, এটা হ'লেও হ'ব, নালাগে নাই হ'ব। চ' হেলমেট এটা লৈ ল'লে বেছি ভাল হ'ব ছেফটিৰ কাৰণে নিজৰ। এটা হ'লে হ'ব হেলমেট, হ'ব হ'ব, ব'লক ব'লক। এই জেগাখিনি মানে সৰু পথাৰ বুলি কয়। আৰু অলপ গ'লে আমি টেঙাপানী পামগৈ। টেঙাপানী মানে মিচিং খাব আহে মানুহবোৰে। চ' 1 জানুৱাৰী মানে আৰু লাষ্ট ডিচেম্বৰত তাত পিকনিক চিকনিক খাব আহে। আমাৰ গাঁৱৰ পৰা ইমান দূৰো নহয়, মাত্ৰ 12 কিলোমিটাৰ। আপোনালোকে যদি আহিব বিচাৰে তেতিয়াহ'লে গুগলত মানে টেঙাপানী বুলি চাৰ্চ কৰিলে লোকেশ্যনটো গমেই পাই যাব। চ' আহি যাব এনেই ঘৰত বহি থকা সলনি কেতিয়াবা ফ্ৰী টাইম পালে। এই টেঙাপানী গ'লে আপোনালোকে খালী হাত নাযাব, মাংস চাউল এইবিলাক চব লৈ যাব যাতে খানা চানা ধুনীয়াকৈ খাব পাৰে। সেই তাত মানে খানা খোৱাটো মজাই বেলেগ, ইমান ধুনীয়া প্ৰাকৃতিক দৃশ্য আৰু তাত ধুনীয়াকৈ খানা খাব মজাই বেলেগ আৰু গাইজ। ব'লক ব'লক ব'লক, পামেই গৈ এতিয়া। একা বেকা গাঁৱৰ মাজেৰে পালোহি, মানে গাঁৱৰ মাজেদি সোমাই যাব লাগে টেঙাপানী যাবলৈ হ'লে। চ' আৰু অলপ আগতে আছে এখন, এনেই আপুনি যদি গাড়ী চাড়ী আনে তেতিয়াহ'লে টিকেট এটা কাটি ল'ব লাগে ইয়াত। চ' ফাইনেলি গাইজ মানে আহি পালোহি টেঙাপানী। এনেই ইয়াত পিকনিক খাবলৈ মানুহ আহিয়ে থাকে, এতিয়া মানে পিকনিক সময় নহয় যে সেইকাৰণে মানুহ চানুহ অহা নাই। আৰু এয়া চাই মানে বাইকখন পাৰ্কিং কৰিছে। এইখন পাহাৰখন চাওক কি ধুনীয়া লাগিছে। এনেই দূৰৰ পৰা দেখিবলৈ বহুত ধুনীয়া লাগে, কিন্তু ওচৰত অহাৰ লগে লগে মানে খলা বোমা। এটা কথা আছে নহয় কি, দূৰৰ পাহাৰ ৰংচঙীয়া, ওচৰৰ পাহাৰ খলা বোমা। ইয়াত দেখিছে এইফালে মানে খলা বোমা শিলবিলাক মানে চাওকচোন, ওচৰৰ পৰা দেখিলে অলপ বেলেগ বেলেগ লাগে। এইফালে ছাৰ আগত গৈ আছে, অলপ পিছত আহি আছে। ওপৰত কি আছে মোৰ মানে চাবলৈ বহুত হেঁপাহ। ওপৰত যাম, ওপৰত গৈ পেলাই আপোনালোকক পাওঁ যদি দেখুৱাম কি কি আছে, মানে ৱাটাৰফল আছে নেকি চামগৈ ওপৰত। চ' আহি থাকোঁতে মানে আমি এইটো জিৰণি ল'বৰ কাৰণে ঘৰ এটাও পাইছোঁ। আৰু ইয়াত আপোনালোকে দেখিছে বোলে ছাৰে বেল পালে মানে ইয়াত বেলো সৰি আছে ওপৰত গছজোপা এজোপা। কেনেকুৱা ভালনে? সেই উলিয়াম কেনেকৈ খালে ভাল পাব, ভালে আছে চুমে চৰি, ধুনীয়া লাগিছে। চৌ ব'লক এতিয়া আহক, ধুনীয়া আছে, ব'লক আগলৈ যাওঁ। হ'ব হ'ব, ঘৰত খামগৈ দিয়ক। ফাইনেলি ৱাটাৰফলটো আগত আছে, নাজানো কিমান ডাঙৰ ৱাটাৰফল হয়, সপোনতো ভবা নাছিলোঁ ইমান জংঘলৰ মাজতে আহিব লাগিব। আগফালে ৰাস্তা আছেনে? যায় নেকি ব'লক। চ' ফাইনেলি মানে আগত ৱাটাৰফল আছে সৰু হোৱা, তালৈ ইমান নগ'লোঁ। চ' এতিয়া উভতি যাওঁ, বহুত গৰম লাগিছে, ব'লক ব'লক আহক আহক যাওঁগৈ। চাহ চাহপাত বাগান আছে, তাত
যাম আমি। আর এফালে এফালে টেঙা পানীটো নাপায়, আগফালে টেঙা পানীটো পায় বোলে। এফালে ইমান তো টেঙা পানীটো নহলে আছে। সো খাই পেলাই আপনার টেস্টিং করে আপনার কে আছো পানীটো টেঙা নে মিঠা। ভাগ লাগিছে এতিয়া মানে গাইছে। আমি তলত নামি আছো, বহুত উপর উঠি গেছিল, তললৈ গৈ আছো। আর গাইছে মোক মিলিয়ন সাবস্ক্রাইব নালাগে, যিকেইটা মানুহে মোক চাই আছা অন্তৰৰ পৰা ভাল পালে হল। আর কি বুলি কয়, অঁ মোক যদি কৰবাত লগ পোৱা দাদা বিগ ফেন বুলি এবাৰ কৈ দিব, ভাল লাগিব অন্তৰত। আৰু মানুহে কৈ থাকে নহয় ভাল মানুহবোৰ সোনকালে মৰে, নিজলৈ কেতিয়াবা চিন্তাহে লাগে, কিয়নো ময়ো বহুত ভাল মানুহ না। সো গৰম লাগিছে পুৰা, ইমান গৰমত যেন ভুলক বনাব আহিছোঁ, যিটো বয়সত মই ল'ৰা ছোৱালীৰ বুকত, অঁ নহয় ছোৱালীৰ বুকত ঘূৰি ফুৰিব লাগে, এতিয়া মই অত গৰমত ভুলক বনাই ফুৰিছোঁ আপোনালোকৰ কাৰণে। সো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, আপোনালোকৰ এইটো মানে ফৰ্চ হয়, তো কৈ দিব, নকৰিলেও বেয়া নাপাওঁ। আৰু মই জানো কেতিয়াবা হ'লে কেতিয়াবা ছাকচেছ হ'ম, কমেও 4-5 বছৰমানৰ পিছত হ'ম নেকি, বেছি হৈ গ'ল নেকি অলপ। ফালে সেউজীয়া বেবি ইয়াতে এটা চিনেমেটিক ভিডিঅ' বান্তা হয়, তো আপোনালোকে মোৰ চিনেমেটিক ভিডিঅ'টো এনজয় কৰক, তাৰপিছত আকৌ ভ্লগ বনোৱাৰ চেষ্টা কৰি আছোঁ। কেমেৰা নানিলে হ'ব নেকি, ছাৰৰ হাতত এইফালে কেমেৰা মাৰি দিয়ক, একোৱে মাৰি দিয়ক। চ' এইবিলাক যিমানখিনি মানে ফটো উঠোঁ আপোনালোকে ইনষ্টাগ্ৰামত পাব, ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ফ'ল'টো কৰি দিব, মাত্ৰ 200টামান আছে নেকি ফ'ল'ৱাৰ্ছ গাইজ। এইবিলাকেই টেঙা পানী, ইমান লেতেৰা হৈ আছে কি পানী খাম আৰু, তাকে এইবিলাক এই মানে ঝৰ্ণা মানে সিফালৰ পৰা ক'ৰবাৰ পৰা আহিছে আৰু টেঙা পানীটো। চ' এতিয়া যাওঁগৈ আৰু, আই ফিল চ' প্ৰাউড, মই মানে অলপ অলপ ভ্লগিং কৰিব পাৰিছোঁ আৰু, পাৰিম এনেকৈ লাহে ধীৰে পাৰিম আৰু। চ' নাও ইটছ টাইম টু চে গুড বাই ফৰ দিছ প্লেচ। চ' ছাৰ মানে তাত আছে, স্কুটিখন ৰেডি কৰি আছে, চ' যাওঁগৈ আমি এতিয়া। চ' ফাইনেলি ৰুম পালোহি, আৰু এইফালে ছাৰ বহি আছে, আৰু এজন ছাৰ আহিছে, এইজন ছাৰকো মোৰ আগৰ পৰাই চিনাকি। চ' এতিয়া আমি চাহ তাহ খাম, আৰু আমাৰ মিকু আহিছে এতিয়া। চ' মিকু খবৰ ভালনে? মিকু চ' ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, যদি ভিডিঅ'টো ভাল লাগিছে কমেণ্ট এটা কৰিব, আৰু একো কৰিব নালাগে বাৰু। চ' থেংক ইউ ছ' মাছ গাইছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। দিছ ইজ এছ জি 2.0 চেনিং অফ লগ পাম ওৱান টাইম লগত, টেল এণ্ড বি হেপি ফৰ ইয়াৰ বেটাৰ লাইফ। বাই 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 বাই।